আপোনাৰ আহাৰ হওক আপোনাৰ কাৰণে মেডিচিন তেতিয়াহ'লে কেনেকুৱা হয় বাৰু আজি যিকেইটা আহাৰৰ কথা ক'ম সেই আহাৰকেইটা যদি আপুনি লৈ থাকে আপুনি জীৱনত কেতিয়াও আপুনি মেডিচিন ল'ব লগা নহয় ভিডিঅ'টো শেষলৈকে চাব খুব ভালকৈ জানিব বুজিব আৰু সেইমতে ফ'ল' কৰিব বুলি আশা কৰিলোঁ পাঁচটা এনেকুৱা হেবীট বনাই লওক যে আপুনি হেল্ডি থাকিব পাৰিব সদায় কাৰণে য'ত আপোনাৰ কোনো মেডিচিন খোৱাৰ দৰকাৰ কেতিয়াও নপৰিব আপোনাৰ আহাৰৰ প্লেটখনে আপোনাৰ ঔষধৰ কাম কৰিব যদিহে আপুনি ঔষধ নোখোৱাকৈ জীৱনটো সুখেৰে কটাব খুজিছে তেতিয়াহ'লে ভিডিঅ'টো ভালকৈ চাব আমাৰ পেটৰ ভিতৰত এটা খুব সুন্দৰ কনচেপ্ট আছে সেইটো হৈছে ডাইজেষ্টিভ ফায়াৰ সহজতে ক'বলৈ হ'লে আপোনালোকে বুজিব পৰাকৈ হজম কৰিবৰ কাৰণে আমাৰ যেতিয়া আমি আহাৰ খাওঁ আমাৰ পাকস্থলীত এবিধ জুই উৎপন্ন হয় এবিধ জুই জ্বলে সেই জুই জ্বলে আমাৰ আহাৰবোৰ হজম হ'বৰ কাৰণে সেইটোক কোৱা হয় ডাইজেষ্টিভ ফায়াৰ মানে হজম হোৱাৰ অগ্নি ইয়াক আপুনি সৰু একোৰা জুই বুলি বুজিব পাৰে যিটো আমাৰ শৰীৰৰ ভিতৰত সদায় জ্বলে যেতিয়া আমি য়ং হৈ থাকোঁ য়ং এজত থাকোঁ তেতিয়া সেই অগ্নি ভালকৈ জ্বলে মানে আমাৰ পাকস্থলীৰ ডাইজেষ্টিভ ফায়াৰ খুব এক্টিভ হৈ থাকে আৰু সেইকাৰণে আমি যি খাওঁ সকলোবোৰ খুব সহজতে হজম হয় যেতিয়া লাহে লাহে আমাৰ বয়স বাঢ়ে সেই ডাইজেষ্টিভ ফায়াৰ কম হ'বলৈ ধৰে বা উইক হ'বলৈ ধৰে ছেভেণ্টি চেভেণ্টি ফাইভ মান যেতিয়া আমাৰ এজ হ'ব তেতিয়া সেই ডাইজেষ্টিভ ফায়াৰ আৰু বহুত বেছি উইক হ'বলৈ ধৰে এই সময়ত যদি আমি আমাৰ হেবিট চেঞ্জ নকৰোঁ একো নভবা নিচিন্তাকৈ সকলোবোৰ খোৱা বোৱা কৰি থাকোঁ তেতিয়াহ'লে এই হেবিটে আমাৰ পাকস্থলী ডাইজেষ্টিফায়াৰ পূৰা নুমাই দিয়াৰ কাম কৰে তেতিয়া আমি খোৱা আহাৰে শৰীৰৰ শক্তি দিয়া দূৰৰে কথা সেই আহাৰে আমাক বেমাৰীৰ পৰা বেমাৰীহে কৰি তুলিব সেই আহাৰে আমাৰ শৰীৰত পইজনৰ নিচিনা কাম কৰিব আৰু ঠিক তাৰপিছতে ডক্তৰ আৰু মেডিচিনৰ ওপৰত ডিপেণ্ড কৰা আৰম্ভ হৈ যায় কিন্তু মন কৰিব এটা ভাল কথা আছে যে সেই পাকচলী জুইকুৰা আমি আকৌ এক্টিভ কৰি তুলিব পাৰোঁ এইটোৱেই সময় আপুনি আপোনাৰ আহাৰক বিশেষ ধ্যান দিয়া দৰকাৰ আহাৰত সেইবোৰ বস্তু এড কৰিব লাগিব যিবোৰে আপোনাৰ ডাইজেষ্টিভায়াৰ আকৌ এক্টিভ কৰি তুলিব আপুনি আকৌ শক্তিশালী আৰু স্বাস্থ্যৱান হৈ উঠিব আপোনাৰ শক্তি আৰু আপোনাৰ স্বাস্থ্য মেডিচিনত নহয় আপোনাৰ আহাৰতহে লুকাই আছে সেইকাৰণে মেডিচিন নহয় আপোনাৰ আহাৰ চেঞ্জ কৰাৰ সময় এতিয়া আপুনি জানিব লাগিব আহাৰে আপোনাৰ আচল ঔষধ এক নম্বৰ এক নম্বৰতে আপুনি এইটো কৰিব লাগিব ঘৰত বনোৱা পাতল আৰু সহজ আহাৰ খোৱাৰ আৰম্ভ কৰিব লাগিব এইটো সকলোতকৈ বেছিক ষ্টেপ পাতল ভাত আৰু দালি আপুনি ভাবে নেকি যে এয়া বেমাৰীৰ আহাৰ কিন্তু এই সৰল আহাৰে আমাক কিমান এনাৰ্জি দিব পাৰে আমি হয়তো নাজানো খিচিৰি মগু দালি হালধি আদাৰ পানী এইবোৰ আপোনাৰ শৰীৰলৈ গৈ এই কাম কৰিব যি কাম বহুত কষ্টলি মেডিচিনো কৰিব নোৱাৰে মই আকৌ এবাৰ কৈছোঁ বয়স হোৱাৰ লগে লগে আমাৰ ডাইজেষ্টিভায়াৰ উইক হৈ আহে সহজ আৰু সৰল আহাৰ খালে আমাৰ পাকস্থলীৰ ওপৰত অভাৰলোড নপৰে আৰু পাকস্থলী মজবুত হৈ থকাত হেল্প হয় এজন মানুহ তেওঁৰ বয়স ছেভেণ্টি ফাইভ তেওঁ কিন্তু অসুখ নোহোৱাকৈ খুব সুন্দৰ লাইফ এটা ডিল কৰি আছে কোনো ঔষধ নোখোৱাকৈ ঔষধৰ লগত তেওঁৰ কোনো সম্পৰ্ক নাই কিয় বাৰু জানেনে তেওঁ এনেকুৱা আহাৰ খায় যি আহাৰ সহজতে হজম হয় আৰু তেওঁৰ পেট চাফা হৈ থাকে সুন্দৰ স্বাস্থ্যৰ কাৰণে একেবাৰে সহজ উপায় নহয়নে বাৰু আমাৰ আহাৰ আৰু লাইফষ্টাইল আচলতে আমাৰ বেমাৰৰ কাৰণ সহজ পাতল আৰু ঘৰত বনোৱা আহাৰে আমাক কিমান বেনিফিট দিব পাৰে আপোনালোকে ভাবিব নোৱাৰে আপোনাৰ আহাৰ যিমান চিম্পুল হ'ব সিমানেই আপোনাৰ ডাইজেষ্টিভ ফায়াৰ এক্টিভ হৈ থাকিব আৰু আপুনি বেষ্ট এনাৰ্জি পাব সেই আহাৰৰ পৰা মই এইটো কোৱা নাই যে সদায় আপুনি পাতল আহাৰ খাব লাগিব বা ঘৰত বনোৱা আহাৰ খাব লাগিব এমাহ বা দুমাহৰ পিছে পিছে আপুনি কেতিয়াবা বাহিৰৰ আহাৰ এনজয় কৰিব পাৰে কিন্তু ফ্ৰিকুৱেণ্টলি সেইটো নচলিব ছেভেণ্টি এইজ হোৱাৰ লগে লগে বয়সস্থসকলৰ এটা ভয় হ'বলৈ ধৰে যদি পৰি যাওঁ সাৰ ভাঙিব পাৰে সেইটো অভিয়াছ কথা আৰম্ভণিৰ পৰাই যদি আপুনি খোৱা বোৱাত ধ্যান নিদিয়ে তেতিয়াহ'লে পৰি পেলাই আপোনাৰ সাৰ ভাঙিব পাৰে আৰু সেই সাৰ ৰিপেয়াৰ হোৱাৰ সম্ভাৱনা টুৱেণ্টি পাৰ্চেণ্টহে থাকে আপোনাৰ উশাহ উঠা বহাত অসুবিধা আহি পৰিব আচলতে চল্লিছৰ পিছতে সাৰৰ পৰা কেলচিয়াম কম হ'বলৈ ধৰে আৰু ষাঠি বা সত্তৰ বছৰ বয়সৰ পিছত যদি আপুনি দুখ পায় বা পৰে সহজতে আপোনাৰ সাৰ ভঙাৰ সম্ভাৱনা থাকে সাৰ মজবুত ৰাখিবৰ কাৰণে আপোনাক কষ্টলি ছাপ্লিমেণ্ট লোৱাৰ কোনো দৰকাৰ নাই তিল চাটু আৰু মুংফলি মুংফলি মানে বাদাম এইবোৰ সৰু সৰু বস্তুৰ কথা সাধাৰণতে মানুহে পাহৰি যায় এই বস্তুবোৰে আপোনাৰ সাৰৰ ভিতৰৰ পৰা শক্তি দিয়াৰ কাম কৰে তিলত গাখীৰতকৈও বহুত বেছি পৰিমাণে কেলচিয়াম আছে চাটটো ইয়াৰ গুণ ঠাণ্ডা সেইটোৱে আপোনাক ভৰপূৰ এনাৰ্জি দিয়ে বাদাম প্ৰটিন আৰু হেল্ডি ফেটৰ খুব ভাল চ'ৰ্চ সদায় ৰাতিপুৱা এটা তিলৰ লাড়ু খাওক যদি আপোনাৰ ডায়েবেটিছ আছে তেতিয়াহ'লে তিলৰ চাটনি বনাই খাব পাৰে আৰু দুচামুচ চাহটো পানীত মিহলাই চৰ্বতৰ নিচিনাকৈ খালে আৰু এক মুঠি ৰাতি পানীত ভিজাই থোৱা কেঁচা বাদাম খালে এইকেইটা খোৱাৰ পিছত আপুনি নিজে অনুভৱ কৰিব আপোনাৰ শক্তি কিমান ডেভলপ হৈছে কিমান শক্তি আপোনাৰ বাঢ়িছে আপুনি সাৰ ভাঙিব বুলি আপুনি কেতিয়াও আৰু চিন্তা কৰাৰ দৰকাৰ নাই এইকেইটা আহাৰ খালে আপোনাৰ সাৰ খুব সোনকালে মজবুত হৈ উঠিব এই তিনিটা আহাৰে ৰামবান ঔষধৰ নিচিনা কাম কৰে আমাৰ শৰীৰত সাৰ মজবুত আৰু শক্তিশালী হৈ থাকিবৰ কাৰণে এইকেইটা চুপাৰফুড আপোনাৰ বয়স যিমানেই হওক এতিয়াৰ পৰাই এই আহাৰ খাবলৈ আৰম্ভ কৰি দিয়ক আৰু যদি আপোনাৰ বয়স ছিক্সটি ফাইভৰ ওপৰ হৈছে তেতিয়াহ'লে আজিৰ পৰাই এতিয়াৰ পৰাই আপুনি এই আহাৰ খাবলৈ আৰম্ভ কৰি দিব লাগে তিলটো এটা গৰম বস্তু তিলটো আপুনি একেটা দিন এভইড কৰক বাকী দুটা বস্তু আপুনি একেটা দিনত খাব পাৰে কিন্তু তিলটো তেতিয়া খাব যেতিয়া অলপ ঠাণ্ডা পৰিবলৈ আৰম্ভ কৰিব নেক্সট কথাটো হৈছে আপোনাৰ আহাৰৰ প্লেটখনত বেলেগ বেলেগ ৰঙৰ আহাৰ থাকিব লাগে ফল হওক পাচলি হওক তাৰ বিভিন্ন ধৰণৰ ৰং হ'ব লাগে মানে কালাৰফুল হ'ব লাগে আপোনাৰ প্লেটখন বগা নিমখ বগা চাউল আৰু চেনী এইবোৰৰ পৰা একেবাৰে দূৰত থাকিব আৰু কালাৰফুল আহাৰৰ কথা কোৱা হৈছে যি আহাৰ একেবাৰে নেচাৰেল আমাক নেচাৰে দিছে এইটো চিয়'ৰ হ'ব যে আপোনাৰ আহাৰৰ প্লেটত ৰঙা বেঙুনীয়া হালধীয়া সেউজীয়া এনেকুৱা বিভিন্ন ধৰণৰ ৰং আপোনাৰ আহাৰৰ প্লেটখনত থাকিব লাগে আপুনি বজাৰ কৰা সময়ত এই কথাটোত বিশেষ ধ্যান দিব কালাৰফুল শাক পাচলি আৰু কালাৰফুল ফল মূল যেন কিনে আপোনাৰ আহাৰ যিমানেই কালাৰফুল হ'ব আপোনাৰ হেল্থ সিমানেই হেল্ডি হ'ব আৰু এটা নেক্সট ইম্পৰ্টেণ্ট হেবিট সূৰ্যৰ লগত খোৱা বোৱা কৰা আগৰ ভিডিঅ'টো কেইবাবাৰো মই এই কথাটো আপোনালোকক কৈছোঁ মন কৰিছেনে নাই ক'ব নোৱাৰোঁ যদি মন কৰা নাই বা সেই ভিডিঅ' চোৱা নাই এই ভিডিঅ'টো আপোনালোকে ভালকৈ চাওক আৰু সেইমতে ফ'ল' কৰক সূৰ্যৰ লগত খোৱা বোৱা কৰা সেইটো এতিয়া কেনেকৈ কৰিব ৰাতিপুৱা যেতিয়া সূৰ্য উঠিব সেই সময়ৰ পৰা আপুনি খোৱা আৰম্ভ কৰিব আৰু আপুনি ৰাতি আহাৰ শেষ কৰিব ছটা বা সাতটাৰ ভিতৰত এইটো এটা চাইণ্টিফিকেলি প্ৰুভেণ্ট প্ৰচেছ সূৰ্য দুবাৰ পিছত আমাৰ ডাইজেচনে ভালকৈ কাম নকৰে আমাৰ হজম শক্তিয়ে ভালকৈ কাম নকৰে মানে ক'ব পাৰে আমাৰ হজম শক্তি সূৰ্যৰ ওপৰত নিৰ্ভৰশীল যদি আপুনি বেলি দুবাৰ ঠিক আগতে আহাৰ শেষ কৰে সেই আহাৰ ভালকৈ হজম হয় ৰাতি আপোনাৰ খুব ভাল টোপনি হয় আৰু ৰাতিপুৱা আপুনি বেছ ফ্ৰেছ ফিল কৰিব যদি আপুনি সূৰ্যৰ লগে লগে চলে আপোনাৰ শৰীৰৰ চাৰ্কিডিয়া নিদম খুব ভালকৈ কাম কৰিব আৰু শৰীৰত সূৰ্যৰ নিচিনা শক্তি অনুভৱ কৰিব পাৰিব ছিক্সটি ফাইভৰ পিছৰ পৰা আমাৰ ডাইজেচন ছিষ্টেম অলপ উইক হ'বলৈ ধৰে ইয়াৰ এটা ডাঙৰ কাৰণ হৈছে হয়তো আমি নাজানো সেয়া হৈছে আহাৰৰ ওপৰত আমাৰ বেয়া ভাৱধাৰা বা বেয়া চিন্তা আৰু জোখতকৈ বেছি আহাৰ খোৱা খোৱা আহাৰখিনিৰ প্ৰতি আপোনাৰ ভাল পোৱা থাকিলে সি আপোনাক জীৱন দিব খোৱাৰ সময়ত আমাৰ বিচাৰধাৰাৰ ওপৰত কণ্ট্ৰল থাকিব লাগে কিছু মানুহ আছে খোৱাখিনি আগত লৈ নিগেটিভ ভাবিবলৈ আৰম্ভ কৰি দিয়ে যে এইটো খালে এইটো অসুখ হৈ যাব এই আহাৰ মোৰ কাৰণে বেয়া এই আহাৰ খালে এইটো হ'ব এই আহাৰ মই ভাল নাপাওঁ একচেট্ৰা খোৱাৰ প্ৰতি যদি আপুনি নিগেটিভ ভাৱ ৰাখে সেই আহাৰৰ পৰা এটা নিগেটিভ এনাৰ্জি ফ্ল' হয় ভাল আহাৰেও আপোনাক বেড এফেক্ট দি যাব পাৰে সেইকাৰণে আহাৰৰ প্লেটখন লাভ আৰু হেপ্পী ফিলিঙেৰে এবাৰ চাবচোন আপোনাৰ খাই পেলাই খুব সোৱাদ লাগিব আৰু আপুনি আহাৰখিনি এনজয় কৰি খাব পাৰিব আৰু ওপৰৰজনক এবাৰ থেংক ইউ কৈ আপুনি খাবলৈ আৰম্ভ কৰিব আপোনাক যি আহাৰ প্ৰভাইড কৰিছে ওপৰৰজনে সেই আহাৰ কিছু মানুহৰ কাৰণে লাকজাৰী সেই কথা এবাৰ ভাবি চাবচোন এটা কথাত বিশেষ ধ্যান দিব পেট ভৰাই কেতিয়াও আহাৰ নাখাব পূৰা পেট ভৰাই আহাৰ খোৱাটো এটা আনহেল্ডি হেবিট যদি আপুনি পেটত অকণমান ঠাই ৰাখি পেলাই আহাৰ খায় এনেকৈ খালে আপোনাৰ ডাইজেষ্টিফায়াৰে বেছ ভাল কাম কৰিব আৰু আপুনি পাতল আৰু এনাৰ্জেটিক ফিল কৰিব এই সৰু সৰু চেঞ্জেছবোৰে আমাক হেপী আৰু হেল্ডি কৰি ৰাখিব পাৰে গোটেই জীৱন আপোনালোকৰ মনত নিশ্চয় প্ৰশ্ন আহিছে এইবোৰ ইমপ্লিমেণ্ট কেনেকৈ কৰিব এতিয়া এটা সহজ উপায় কম ইয়াত আজিৰ পৰাই আপোনাৰ লাইফ চেঞ্জ কৰি ল'ব পাৰে এক নম্বৰ ৰাতি আহাৰ ছটা বা সাতটাৰ ভিতৰত শেষ কৰিবলৈ ট্ৰাই কৰক ছেকেণ্ড নম্বৰ মৰ্ণিং বিস্কিট বা অন্য বস্তু চাহৰ লগত খোৱাতকৈ তিলৰ লাড়ু চাটুৰ চৰ্বত আৰু বাদাম খোৱাতো কৰক বেছি গৰম পৰাৰ দিনকেইটাত তিলৰ লাড়ু এভইড কৰক দুপৰীয়া ভাত নাখায় মগু দালি ডালিয়া বেচনৰ চিলা বা খিচিৰি খাব পাৰে দুপৰীয়া এই আহাৰ ছিক্সটি ফাইভ প্লাছ মানুহসকলৰ কাৰণে লগত কালাৰফুল চেলড নিশ্চয়কৈ ল'ব আৰু ৰাতি পাতল আহাৰ যদি ষ্টিমড আহাৰ লয় বহুতেই ভাল এটা কথা মনত ৰাখিব আপোনাৰ লাইফৰ ৰিমট ডক্তৰ বা মেডিচিনৰ ওচৰত নাই আপোনাৰ লাইফৰ ৰিমট আছে আপোনাৰ আহাৰত মনত ৰাখিব আহাৰ এনেকুৱা খাব সেয়া যেন দৰৱৰ নিচিনা হয় আৰু সোনকালে হজম হয় এনেকুৱা কৰিলে কোনো মেডিচিনৰ কেতিয়াও আপোনাক দৰকাৰ নপৰিব আৰু মেডিচিনৰ ছাইড এফেক্টৰ পৰা আপুনি বাছি যাব পাৰিব চ' আজি আছিল আমাৰ এইখিনি কথা কেনেকৈ আমি সুখী হেল্ডি হৈ থাকিব পাৰিম আৰু আমাৰ হাৰ মজবুত কৰি ৰাখিব পাৰিম চ' এইখিনি কথা লাইফত ইমপ্লিমেণ্ট কৰক আৰু সুখৰে থাকক যিসকল নতুনকৈ আহিছে মোৰ চেনেললৈ তেওঁলোকে চেনেল ছাবস্ক্ৰাইব কৰি ল'ব নহ'লে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে মিছ কৰি যাব আৰু মই বিচাৰোঁ ভিডিঅ'টো খুব শ্বেয়াৰ কৰিব হেপী হৈ থাকক হেল্ডি হৈ থাকক বহুত সুখী হৈ থাকক নিজৰ যত্ন ল'ব মোৰ শুভেচ্ছা থাকিল